নমস্কার, পুনৰ স্বাগতম খবৰ মাজলৈ। চিপাঝাৰত কোভিড বিধি উলংঘা কৰা লোকৰ বিৰুদ্ধে কঠোৰ প্ৰশাসন। সান্ধ্য আইন অমান্য কৰি ঘূৰি ফুৰা একাংশ লোকৰ বিৰুদ্ধে যে এতিয়া সৰব হৈ পৰিছে প্ৰশাসন। চিপাঝাৰৰ পাথৰীঘাটত আইন অমান্য কৰি ঘূৰি ফুৰা বাহন জব্দ কৰে আৰক্ষীয়ে। পাথৰীঘাট আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মহেন্দ্ৰ শৰ্মা আৰু পাথৰীঘাট ৰাজহ চক্ৰৰ চক্ৰ বিষয়া দৰদী দেৱী ৰয়ৰ নেতৃত্বত চলিছিল এই তালাচী অভিযান। আমি দেখিছোঁ যে মানুহৰ মাজত এতিয়া অলপ কিছুমান পইণ্টত সজাগতাৰ কমি আছে, যাৰ কাৰণে আমি নাকাটো দিব লগা হৈছে। আৰু এই নাকাটো আমাৰ ৰেগুলাৰ, এইটো আমাৰ ৰেগুলাৰ বেচিছত চলে। আমাৰ আই চি চাহাবৰ লগতে আছে, এইটো ইভিনিং মৰ্ণিঙতো এটা কৰা হয়, ইভিনিঙতো এটা কৰা হয়। মানুহখিনি, বাকী যোনখিনি মানুহ পাইছোঁ তেওঁলোকে মানিছে, কিন্তু কিছুমান এতিয়াও মানুহ সজাগতাৰ অভাৱ যোনটো মই ফিল কৰিছোঁ। তেওঁলোকক এতিয়া যোনটো গতানুগতিক আমাৰ যোনটো প্ৰচিজিয়াৰ হ'ব, সেইমতে আমি এতিয়ালৈকে দুখন গাড়ী আৰু এখন বাইক অলৰেডি আমি থানাত আমাৰ কিহৰ আণ্ডাৰত লৈছোঁ। এতিয়া যিখিনি অফিচ প্ৰচিজিয়াৰ হয় আমাৰ সেইখিনি কৰা হ'ব। হয়, আমি নাকাটো লগাইছোঁ, দুই টাইম লগাইছোঁ, মৰ্ণিং লগাইছোঁ, আমি 10টাৰ পৰা 2 বজালৈ থাকে, আৰু আমি আবেলি লগাইছোঁ, নাকাটো লগাইছোঁ। আজি আমাৰ চাৰ্কল অফিচাৰ আমাৰ মেডাম দৰদী দেৱৰাই, তেখেতে নিজে তদন্ত কৰিছে মোৰ লগত। ভাল লাগিছে, কাৰণ মেডাম আমাৰ লগত আহিছে, তেখেতে আগবাঢ়ি আহিছে, আৰু তেখেতৰ যিটো স্পৃহা, যিটো তেখেতৰ আমি আগ্ৰহ দেখিলোঁ আজি, সঁচাকৈ মনোত্বান্বিত হৈছোঁ। কাৰণ আমি এনেকুৱা এজন ব্যক্তি বিচাৰোঁ, কাৰণ আমাৰো সুবিধা হয়। আৰু তেখেতে মেডামে মোক কৈছে যে মই আপোনাৰ লগত আছোঁ, আমি এইবিলাক কৰি থাকিম। আৰু আমি আজি থাকি দেখিছোঁ যে আমি বহুত যিবিলাক গাড়ী আমি চেকিং কৰিছোঁ, সেই গাড়ীবিলাকত বেছিভাগ মানুহে মাস্ক পৰিধান কৰিছে, নকৰা নহয়, কিন্তু কিছুমানে কৰা নাই। তেওঁলোকে অলপ ভাবিছে যে অলপ পাতল হৈছে নেকি, এনেকৈ ভাব এটা নিজে পাইছোঁ। আৰু পুলিচে আমাক চেকিং কৰা নাই, কিছুমান জেগাত পুলিচ চেকিং কৰা নাই, কিন্তু আমি পাথৰঘাটত আমি চেকিংটো কৰিছোঁ, চেকিং হৈ থাকিব আৰু কৰি থাকিম আমি এতিয়ালৈকে।